students, welcome back to our channel. Amar channel er aru eta notun video le tumalokok swagatam janaisu. Horai kwador rajiu kom, please video tu hekoloi kasaba, video tu bhal pale like koriba, share koriba, bujibulo kiba okhubidha hole comment box ot comment kori janaba. Aru amar channel er ene dhoroner video homu labh koribor babe amar channel tu subscribe kori thoba, logote bell icon tu press kori thoba jate amar protitu video er hote tumalok notify hoi thaka. গতিকে বলা আজি আৰম্ভ কৰো আজিৰ ভিডিঅটো আজিৰ ভিডিঅত মই ক্লাছ 8ৰ নতুন বিজ্ঞান অসম জাতীয় বিদ্যালয় পাঠ্যপুথিৰ অন্তৰ্গত ধাতু আৰু অধাতু নামৰ লেছনটোৰ প্ৰশ্নাৱলীসমূহ আলোচনা কৰিম প্ৰথমতে আছে শুদ্ধ উত্তৰটো বাছি লোৱা জুলিয়া অধাতুবিধ হ'ল আয়োডিন মার্কিউৰি ব্ৰমিন ক্লোৰিন উত্তৰটো হ'ব ব্ৰমিন নিম্নোক্তবোৰৰ ভিতৰত আটাইতকৈ কম গলনাংকৰ ধাতুবিধ হ'ল Sodium, gallium, aluminium, tungsten, utordu hobo, gallium. Hira, nomonio, ghat hohonio, oti kumol, ujol, utordu hobo, ujol. Magnesium, pitazolale utponno hua boga guri hole. Magnesium, magnesium oxide, magnesium sulfate, magnesium hydroxide, utordu hobo, magnesium oxide. Panit burairoka molobit hole. Sodium, iron, phosphorus, mercury. উত্তৰটো হ'ব ফসফৰাস দুই নম্বৰ আছে খালি ঠাই পূৰ কৰা ধাতু যোগ এচিড নে কাৰ্চিনডাল আছে তাৰপিছত এটো ড্ৰেছ আছে যোগ হাইড্ৰোজেন এই ড্ৰেছৰ ঠাইত বহিব লবণ দুই নম্বৰ ধাতুৰ অক্সাইড ড্ৰেছ আৰু অধাতুৰ অক্সাইড ড্ৰেছ ধৰ্ম বিশিষ্ট উত্তৰটো হ'ব ধাতুৰ অক্সাইড ক্ষাৰকীয় আৰু অধাতুৰ অক্সাইড আম্লিক ধৰ্ম বিশিষ্ট তিন নম্বৰ একে ধৰণৰ কণাৰে গঠিত পদাৰ্থক ড্ৰেছ আছে তাৰপিছত বুলে আছে উত্তৰটো হ'ব মৌলিক পদাৰ্থ বা মৌল চাৰি নম্বৰটো বৈদ্যুতিক বাল্বত ফিলামেণ্ট হিচাপে ব্যৱহৃত ধাতুবিধৰ নাম হ'ল উত্তৰটো হ'ব টাংষ্টেন কাঠ পেঞ্চিলত থকা কলা অধাতুবিধ হ'ল উত্তৰটো হ'ব গ্ৰেফাইট ছয় নম্বৰটো আছে জিংক প্লাছ চি ই ইউ এছ অ' ফ'ৰ গ'জ টু ড্ৰেছ আছে তাৰপিছত প্লাছ চি ইউ উত্তৰটো হ'ব জেৰেন্স এছ অ' ফ'ৰ মানে জিংক ছালফেট তিনি নম্বৰ কুৱেশ্যন নমনীয়তা আৰু ঘাট সহনীয়তা বুলিলে কি বুজা লিখা উত্তৰ কপাৰ আৰু আইৰণৰ তাৰ ধাতুক মিহি তাঁৰত ৰূপান্তৰিত কৰিব পাৰি তথাপিও ই ভাগি নাযায় ধাতুক এটুকুৰাক মিহি তাঁৰলৈ পৰিৱৰ্তিত কৰিব পৰা ধৰ্মকে নমনীয়তা বোলে দা কোৰ আদি আইৰণৰ টুকুৰা উত্তপ্ত কৰি পিতে তেতিয়া টুকুৰাটো চেপেটা হয় যদিও ভাগি নাযায় ধাতুক পিটি পাতল কৰিব ধাতুক পিটি পাতল পাতলকৈ পৰিৱৰ্তিত কৰিব পৰা ধৰ্মকে ঘাট সহনীয়তা বোলে চাৰি নম্বৰ প্ৰশ্ন ধাতু আৰু অধাতুৰ মাজৰ ভৌতিক ধৰ্মৰ তিনিটা পাৰ্থক্য লিখা উত্তৰ দুটি ধাতু দুটি থাকে কিন্তু অধাতু সাধাৰণতে দুটি নাথাকে কঠিনতা সাধাৰণতে ধাতুবোৰ হ'ল কঠিন পদাৰ্থ আনহাতে অধাতুবোৰ সাধাৰণতে গেছীয় বা কঠিন পদাৰ্থ তাপ আৰু বিদ্যুৎ পৰিবাহিতা ধাতুৱে তাপ পৰিবহণ কৰে অধাতুবোৰ সাধাৰণতে তাপ আৰু বিদ্যুতৰ কুপৰিবাহী পাঁচ নম্বৰটো আছে ভৌতিক আৰু ৰাসায়নিক ধৰ্মৰ মাজৰ পাৰ্থক্য লিখা উত্তৰ ধাতুৰ কিছুমান লক্ষণ বা ধৰ্ম আছে অধাতুৰ আন কিছুমান ধৰ্ম আছে এই ধৰ্মবোৰৰ সহায়ত এবিধ পদাৰ্থৰ পৰা আন পদাৰ্থলৈ ৰূপান্তৰ কৰিব নোৱাৰি তেনে ধৰ্ম হ'ল ভৌতিক ধৰ্ম বিদ্যুৎ পৰিবাহিতা কাপোৰ এখনৰ ভৌতিক ধৰ্ম যি ধৰ্মৰ ফলত কোনো পদাৰ্থৰ পৰা নতুন পদাৰ্থৰ সৃষ্টি হয় সেয়ে হ'ল ৰাসায়নিক ধৰ্ম বেছিভাগ ধাতু আৰু অধাতুৱে অক্সিজেন পানী এচিড ক্ষাৰক আদিৰ সৈতে বিক্ৰিয়া কৰে ফলত নতুন পদাৰ্থ উৎপন্ন হয় ছয় নম্বৰ অপসাৰণ বিক্ৰিয়াৰ বিষয়ে উদাহৰণসহ লিখা উত্তৰ বেছি সক্ৰিয় ধাতুৱে কম সক্ৰিয় ধাতুক অপসাৰণ কৰে এনেধৰণৰ বিক্ৰিয়াকে অপসাৰণ বিক্ৰিয়া বোলে এম জি প্লাছ মানে মেগনেচিয়াম প্লাছ কপাৰ ছালফেট গ'জ টু মেগনেচিয়াম ছালফেট প্লাছ চি ইউ মানে কপাৰ ওপৰৰ বিক্ৰিয়াত মেগনেচিয়ামে কপাৰক অপসাৰিত কৰিছে গতিকে কপাৰতকৈ মেগনেচিয়াম বেছি সক্ৰিয় গতিকে আজিৰ ভিডিঅ'টো তোমালোকলৈ ইমানখিনিয়ে আগবঢ়ালোঁ ছটা কুৱেশ্যন আগবঢ়ালোঁ পাৰ্ট ওৱান কাইলৈ বাকীখিনি কুৱেশ্যন কাইলৈ ভিডিঅ'টোত তোমালোকে বাকীখিনি কুৱেশ্যন লাভ কৰিব পাৰিবা গতিকে আজিলৈ ইমানতে সামৰিছোঁ থেংক ইউ